লকডাউনৰ ফলত ঘৰতে আবদ্ধ হৈ থকা দুখীয়া ৰাইজক সহায় কৰাৰ কাৰণে বিভিন্ন দল সংগঠনে আগবাঢ়ি অহা দেখিবলৈ পোৱা হৈছে। তাৰ মাজতে আজি ৰাজবংশী কল্যাণ পৰিষদ সংগঠনৰ পৰা বিহাৰৰ কটিহাৰ জিলাৰ বিভিন্ন গাঁৱত দুখীয়া কাম কৰিব নোৱাৰা অসহায় ৰাইজক সহায় কৰাৰ কাৰণে আগবাঢ়ি আহে। আজি এনেদৰে বিহাৰৰ কটিহাৰ জিলাৰ বিভিন্ন গাঁৱত সামাজিক দূৰত্ব বজাই ৰাখি ৰাজবংশী কল্যাণ পৰিষদৰ কাৰ্যকৰ্তাই দুখীয়া ৰাইজক চাউল দালি চিনিকে ধৰি বিভিন্ন ধৰণৰ খাদ্য সামগ্ৰী বিতৰণ কৰি মহানুভৱতা কৰিছে। বিভিন্ন দল সংগঠনৰ লগতে ৰাজবংশী কল্যাণ পৰিষদ সংগঠনেও আজি এনেদৰে দুখীয়া ৰাইজক খাদ্য সামগ্ৰী বিতৰণ কৰে। आप लोगों ने कितने परिवार में राशन वितरण किए हैं? हम लोग आज 100 परिवारों को वितरण किए हैं, जो गरीब असहायित हैं इन परिवारों का निरीक्षण करके हम लोग जरूरतमंद जो लोग हैं गरीब परिवार हैं सोशल डिस्टेंस का पालन करते हुए हम लोग 100 परिवारों को राशन सूखा राशन जिसमें से चावल दाल सोयाबीन चाय पत्ती साबुन इत्यादि सामान को पैकेज बनाकर वितरण किए। आपका परिचय? मेरा नाम जगन्नाथ दास हुआ, मीडिया प्रभारी।